মাত্ৰ 15,000 টকাৰে আপুনি অপচনৰ লট এটা সেল কৰিব পাৰিব কথাটো বিশ্বাস নাই হোৱা ন মই থম নাই মৰা মই ইয়াতে আপোনাক পে অফ চাৰ্ট আঁকি পেলাই দেখাই দিম 15,000 টকাৰে আপুনি বেংক নিফটি লট এটা সেল কৰিব পাৰিব ইয়াতে চাওক 15,700 only বেংক নিফটিৰ লট এটা সেল কৰোতে এইখিনি মাৰ্জিনৰ প্ৰয়োজন হয় আৰু এতিয়া হয়তো আপুনি এইটো ভাবি আছে যে অপচন সেল কৰাটো বিৰাটে ৰিস্কি সাৰে আকৌ অপচন সেলিংৰ কথা কিয় কৈ আছে কাৰণ অপচন সেলিংত আনলিমিটেড ৰিস্ক থাকে নহয়নে কথাটো সঁচা হয় কিন্তু ৰিস্কটো কেনেকৈ মিনিমাইজ কৰিব পাৰি একেবাৰে নোৱাটো কৰিব নোৱাৰি কিন্তু বহুতখিনি কমাব পাৰি তাৰ কিছুমান টেকনিক আছে সেইখিনি কথা আজি মই কম ইয়াতে যেনেকৈ চাওক ম্যাক্সিমাম লস কিমান দেখাইছে 392 টকা সো ইমান কম ৰিস্কত আপুনি অপচন সেল কৰিব পাৰিব তাকো 15,700 rupees দি পেলাই সো নহয়নে এটো এটা মজাৰ কথা সো কেনেকৈ আপুনি ইমান কম পইচাৰে অপচন এটা সেল কৰিব পাৰিব আজি মই ডিটেইলছ আপোনালোকক কম ঠিক আছে আৰু মই অপচন সেলিংৰ কথা কিয় কৈ আছো কাৰণ কেদিনমান আগতে মই এইটো ভিডিও বনাইছিলো অপচন বাই কৰিব লাগে নে সেল কৰিব লাগে সো ইয়াতে মই অপচন সেলিংৰ কিছুমান বেনিফিট দেখাইছিলো সবেতো অপচন বাই কৰাৰ কথাই কয় কিন্তু মই ইয়াতে অপচন সেলিংৰ বহুত বেনিফিট দেখাইছো আৰু এই 2023 জানুৱাৰী মাহত সেবিয়ে ৰিপোৰ্ট এটা উলিয়াইছে সেইটো ৰিপোৰ্ট মতে only 1 out of 10 F&O traders made profit in FY22 তাৰ মানে 90% ট্ৰেডাৰে অপচন ট্ৰেডিংত লস খাইছে অকল 10% ট্ৰেডাৰে সাকসেসফুল হৈছে আৰু আপুনি কি ভাবে এই 10% যে ট্ৰেডাৰ সাকসেসফুল হৈছে তেওঁলোক কি অপচন বায়াৰ হয় অপচন বায়াৰ কেতিয়াও নহয় কিয় নহয় মই এই ভিডিওটোত পুৰা এক্সপ্লেইন কৰি দিছো অপচন বাই কৰিলে কি অসুবিধা আৰু অপচন সেল কৰিলে কি সুবিধা যদি ভিডিওটো নাই চোৱা আগে এই ভিডিওটো চাই লওক তাৰ পিছত এইটো ভিডিও চাওক তেতিয়া আপুনি কথাখিনি ভালকে বুজি পাব সো যিয়ে ন ইমান কম পইচাৰে আমি অপচনৰ লট এটা কেনেকৈ সেল কৰিম হেতু মই আজি দেখাই আছো চাওক এইটো বেনিফিট আগতে নাছিল এইটো বেনিফিট আহিছে 2020 ফেব্ৰুৱাৰী মানৰ পৰা তাৰ আগতে এইটো বেনিফিট নাছিল আৰু এই বেনিফিটটোৰ নাম হল মাৰ্জিন বেনিফিট মানে আপুনি যদি এটা হেজিং স্ট্ৰ্যাটেজি বনায় হেজিং মানে কি হেজিং মানে সুৰক্ষা যদি হেজিং স্ট্ৰ্যাটেজি এটা বনায় তেতিয়া হলে আপোনাৰ বহুতখিনি মাৰ্জিন কম লাগে যদি আপনি নেকেড অপচন এটা সেল কৰিবলৈ যায় বেংক নিফটিৰ প্ৰায় 90 to 95,000 মান ক্যাপিটালৰ প্ৰয়োজন হয় আৰু নিফটিৰ more than 1 লাখ কিন্তু আপনি যদি হেজিং স্ট্ৰ্যাটেজি বনায় মানে আপোনাৰ পজিশনটো হেজ কৰি থলে যদি মার্কেট বিপৰীত দিশত মুভ কৰে তেতিয়া আপোনাৰ লসটো ক্যাপড হৈ থাকে মানে লসটো ম্যাক্সিমাম নহয় আনলিমিটেড নহয় সো হেতু কেনেকৈ কৰিব লাগে মই ইয়াতে দেখাই আছো বেংক নিফটি আজি যেনেকে ট্রেন্ড টু নেগেটিভ যেনে লাগি আছে এতিয়া তো 0.26% মান ডাউন হৈ আছে সো এনেকুৱা ক্ষেত্ৰত আপনি কি কৰিব পুট অপশন এটা বাই কৰিব নহয়নে যদি অপশনৰ যোগেদি ট্ৰেড কৰে সো আপনি বাই নকৰি পেলাই যদি আপনি সেল কৰিব বিচাৰে তেতিয়া হলে আপনি কিন্তু কল অপশন সেল কৰিব লাগিব সো কোনটো কল অপশন সেল কৰিব আপনি যিকোনো ওটিএম কল অপশন এটা সেল কৰিব পাৰে সো এতিয়া বেংক নিফটি স্পট চলি আছে প্ৰায় 47,000 মান ঠিক আছে সো আপনি যদি 47,100 বা 200 অর কল অপশন এটা সেল কৰে সো মই 47,100 এইটো অপশন সেল কৰি পেলাই আপোনাক দেখাই আছো কিমান টকাৰ প্ৰয়োজন হ'ব আৰু ইয়াতে কিমানখিনি ৰিস্ক ইনভলভ হৈ থাকিব এইটো চাও দেখিছেনে আনলিমিটেড লস মানে বেংক নিফটি যদি বহুত ওপৰলে যায় তেতিয়া হলে আপোনাৰ বহুতখিনি লস হ'ব পাৰে আৰু এটা লট বেংক নিফটিৰ লট এটা সেল কৰিবলৈ প্ৰায় 94,000 মান ক্যাপিটালৰ প্ৰয়োজন হয় সো এইটো আমি কেনেকৈ কমাব পাৰো হেতু আমি হেজিং স্ট্ৰ্যাটেজিৰ যোগেদি কমাব পাৰো হেজিং স্ট্ৰ্যাটেজি মানে কি হেজিং মানে তো মই যেনেকৈ অলপ আগতে কলো সুৰক্ষা সো ইয়াতে আপোনাৰ একো সুৰক্ষা নাই কিন্তু প্ৰটেকশন নাই যদি বেংক নিফটি বাই চান্স কিবা কাৰণত ওপৰলে যায় তেতিয়া হলে কিন্তু আপোনাৰ বহুতখিনি লস হ'ব নহয়নে ইয়াতে দেখিছেনে ইয়াতে 19,000 20,000 লস দেখা আছে কিন্তু ম্যাক্সিমাম প্ৰফিট ইয়াত আপনি কিমান পাব অকল 315 টকা সো ইমান কম টকাৰ বিনিময়ত ইমান ডাঙৰ ৰিস্ক লোৱাটো কেতিয়াও ঠিক নহয় ট্ৰেডিংত কেতিয়া ইমান ডাঙৰ ৰিস্ক লব নালাগে
সো আমি এইটো কেনেকে কম কৰিব পাৰো আমি এইটো এটা অপশন বাই কৰি পেলাই কমাব পাৰো কোনটো অপশন সো আমি ইয়াতে কল অপশন এটা সেল কৰি দিছো তাৰমানে মার্কেট তললে গলে আমি গুটেইখিনি প্রিমিয়াম পাই যাম ঠিক আছে সো ইয়াৰ ওপৰত যদি আপনি এটা কল অপশন বাই কৰি দিয়ে সো আমি 47100 ৰ কল অপশনটো সেল কৰিছো সো ইয়াৰ পৰা আপনি যদি 500 পইণ্ট ওপৰত মানে 47600 এইটো কল অপশন বাই কৰি দিয়ে তেতিয়া হলে আপোনাৰ লসটো কিন্তু আনলিমিটেড নহয় আৰু ইয়াতে আপনি মার্জিন বেনিফিটটো পাব ইয়াতে দেখিছে না লস এতিয়া আনলিমিটেড নহয় আগতে 1920000 ৰ লস দেখাইছিলে এতিয়া চাওক লস কিমান 7200 দেখিছে আৰু মার্জিনটো চাওক মার্জিন 21000 বহুতখিনি কমি গৈছে নহয় নে কোড 94000 এতিয়া কোড 21000 সো আপনি যদি নেকেড অপশন সেল কৰে অকল যদি আপনি এটা অপশন সেল কৰি থৈ দিয়ে হেতু কোৱা হয় নেকেড অপশন সেলিং কিন্তু যেহেতু আপনি ইয়াত ওপৰত এটা কল অপশন বাইও কৰিছে ইয়াক কোৱা হয় হেজিং স্ট্র্যাটেজি ঠিক আছে আপনি হেজ কৰি থৈছে সুৰক্ষা কৰি থৈছে আপোনাৰ পজিশনটো ঠিক আছে সো এই যে অপশনটো বাই কৰিলে ইয়াৰ ফলত আপোনাৰ মার্জিনটো কমি গল আৰু ৰিস্কটো বহুত কমি গল সো আমি 500 পয়েন্টস দূৰৰ কল অপশন এটা বাই কৰিছিলো এই ডিসটেন্সটো আপনি জিমানে কমাব হিমানে আপোনাৰ মার্জিনটো কমিব আৰু লসটো ম্যাক্সিমাম লসটো কমি যাব কেনেকৈ মই দেখাই আছো সো 47600 নহয় আপনি যদি 47400 ৰ কল অপশনটো সেল কৰে এতিয়া আপনি চাব আপোনাৰ ম্যাক্সিমাম লসটো বহুত কমি গৈছে ম্যাক্সিমাম লস দেখিছেনে আগতে কিমান 6000 আছিল এতিয়া 4000 হৈছে আৰু মার্জিনটো চাওক কিমান হৈছে এতিয়া 18000 সো গ্যাপটো জিমানে আপনি কম ৰাখিব হিমানে মার্জিন কম লাগিব আৰু আপোনাৰ লসটো বহুতখিনি ক্যাপড হৈ যাব ঠিক আছে সো আপনি যদি আৰু কমাই আনে সব মই এটো একেবাৰে ডিলিট কৰি দিলো এতিয়া চাওক মই যদি ইমিডিয়েট ওপৰৰ অপশন এটা বাই কৰো তেতিয়া হলে চাওক কিমানখিনি আপোনাৰ মার্জিন লাগিব সো আপনি যদি 47000 ৰ কল অপশনটো রাইট কৰি দিয়ে মই এটো আগে রাইট কৰি লৈ লম মানে সেল কৰি লম এট পজিশন আৰু ইয়াৰে ইমিডিয়েট ওপৰৰ অপশনটো বাই কৰি দিম মানে 47100 সো এটো যদি আমি বাই কৰো এতিয়া আপনি চাব মার্জিনটো বহুত কমি গৈছে আৰু তাতে ৰিস্কটো বহুত কমি গৈছে দেখিছেনে সো এতিয়া মার্জিন কিমান 15600 সো ম্যাক্সিমাম লস কিমান 997 তাৰমানে বহুতখিনি আপোনাৰ ৰিস্কো কমি গল দেখিছে সো ইয়াতে যদি আপনি কেয়ারফুলি চাই রিস্ক রিওয়ার্ডটো মিলা নাই দেখিছেনে আপনার ম্যাক্সিমাম প্রফিট হল 500 টাকা কিন্তু ম্যাক্সিমাম লস প্রায় 1000 টাকা মান মানে উল্টা আছে 0.5:1 রিস্ক রিওয়ার্ড সো এইটো যদি আপনি বঢ়াব বিচাৰে রিস্ক রিওয়ার্ডটো যদি বঢ়াব বিচাৰে তেতিয়া হলে আপনি কি কৰিব লাগিব আপনি ইন দা মানি অপশন এটা সেল কৰিব লাগিব আৰু ইন দা মানি অপশন এটা বাই কৰিব লাগিব সো স্পট হল 47700 সো আপনি যদি 46700 এইটো অপশন রাইট কৰে এড কৰি দিলো তাৰ পিছত আমি ইমিডিয়েট ইয়াৰ ওপৰৰ অপশনটো বাই কৰি দিম এতিয়া চাব আপোনাৰ মার্জিন কিমানখিনি কমি গৈছে আৰু আপোনাৰ ৰিস্ক ৰিওয়াৰ্ডটো কিমান ফেভৰেবল হৈছে দেখিছেনে মার্জিনটো একে 15600 কিন্তু রিস্ক রিওয়ার্ড চাও বহুত ধুনিয়া আপোনাৰ ম্যাক্সিমাম লস কিমান 108 টাকা আৰু ম্যাক্সিমাম প্রফিট কিমান 1400 টাকা প্ৰায় নহয় নে সো 1:12 সো বিৰাট ধুনিয়া রিস্ক রিওয়ার্ড সো এনেকুৱা কিছুমান টেকনিক আছে অপশন সেল কৰোতে কিছুমান আপনি টেকনিক এপ্লাই কৰিব লাগিব হেবিলাক টেকনিক এপ্লাই কৰিহে যদি আপনি ট্ৰেড কৰে তেতিয়াহে প্ৰফিটৰ মুখখন দেখা পাব অপশন বাই কৰি পেলাই আপনি প্ৰফিট কমাব নোৱাৰে যদি আপনি অলৰেডি অপশন ট্ৰেড কৰি আছে ইতিমধ্যে হয়তো গম পাইছে নহয় নে সো অপশন সেল কৰিহে ট্ৰেড কৰিব লাগিব সো সেল কৰোতে যেহেতু ক্যাপিটাল বহুত লাগে আৰু রিস্কটো আনলিমিটেড হেই কাৰণে সবে ভয় খায় কিন্তু এইবিলাক কিছুমান টেকনিক আছে এইবিলাকক কোৱা হয় মার্জিন বেনিফিট সো মার্জিন বেনিফিট লৈ পেলাই যদি আপনি ট্ৰেড কৰে তেতিয়া হলে বহুত কম ক্যাপিটালৰে আৰু কম ৰিস্কৰ সহায়ত আপনি অপশন সেল কৰিও পইচা কমাব পাৰিব আৰু হ্যাঁ কেতিয়াবা কিন্তু মার্কেট বহুত বেছি ড্ৰাস্টিক্যাল অপোজিট মুভমেন্ট দেখায় তেতিয়া কিন্তু অপশন আপনি এডজাস্ট কৰিব লাগে ঠিক আছে হেতু ফায়ার ফাইটিং বুলি কোৱা হয়
সো এইবিলাকৰ ওপৰত মই পিছত কেতিয়াবা ভিডিও বনাম আৰু মই আপোনালোকৰ বাবে এটা সুখবৰ লৈ আহিছো যদি আপুনি অপচন ট্ৰেডিং শিকিবলৈ উৎসুক একেবাৰে ষ্টাৰ্টিংৰ পৰা অপচন বেসিক কল অপচন পুট অপচন অপচন গ্ৰীক পে অফ চাৰ্ট কি হয় FII DI ডাটা কেনেকৈ এনালাইজ কৰিব লাগে তাৰপিছত মাৰ্কেট চাই পেলাই কেনেকৈ ষ্ট্ৰেটেজি বনাব লাগে আৰু এতিয়া যে মই অলপ আগতে ক'লো ফায়াৰ ফাইটিং বুলি যদি আপুনি অপচন এডজাষ্টমেন্ট শিকিব বিচাৰিছে তেতিয়াহলে এই পাঠ্যক্ৰমটো জয়েন কৰিব পাৰে সো পুৰা এমহীয়া কোৰ্স হ'ব ইয়াতে পুৰা টাইম শিডিউল দিয়া আছে সো ডিসেম্বৰত স্টাৰ্ট হ'ব জানুৱাৰীত শেষ হ'ব এদিন লাইভ মাৰ্কেটত মই শিকাই দিম কেনেকৈ ট্ৰেড কৰিব লাগে ঠিক আছে সো যদি উৎসুক হসাকে আগ্ৰহী অপচন ট্ৰেডিং শিকিবলৈ তেতিয়াহলে কমপ্লিট অপচন ট্ৰেডিং কোৰ্স ইন Assamese এই পাঠ্যক্ৰমটো জয়েন কৰিব পাৰে আৰু এটো লাইভ ক্লাস হয় ঠিক আছে কিবা যদি আপোনালোকৰ ডাউট থাকে লাইভ ক্লাসত আপোনালোকে খুদিবও পাৰিব আৰু ক্লাসটো কেনেকৈ হ'ব ক্লাসটো গুগল মিটত হ'ব সো জিএন হক ব্যাক টু দা ভিডিও সো ভিডিওটো আশা কৰো আপোনালোকৰ বাবে অলপমান হেল্পফুল হৈছে যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক আৰু শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব Updex Assamese by Rajiv LB সো ভিডিওটো একেবাৰে শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম